নমস্কাৰ বন্ধু বান্ধৱীসকল, কি খবৰ আপোনালোকৰ? আশা কৰোঁ খবৰ নিশ্চয় ভাল। আৰু আমাৰ অন্য এটি ভিডিঅ'লৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনালোঁ। এয়া চাওক জাউৰীয়া জাউৰীয়া সাধ্য কৰি। আৰু ইয়াৰ কাৰণটো জনাবলৈ মই আহি গ'লোঁ আপোনালোকৰ মাজলৈ। এতিয়াতো অসমত বিহুৰ বতৰ, মানে চাওঁতে চাওঁতেই ৰঙালী বিহুটো আহিলে আৰু পুৰা অসমবাসী ৰাইজ সম্পূৰ্ণ ব্যস্ত ৰঙালী বিহুটিক আদৰা। তাতে এইবাৰ আকৌ গ্ৰিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ডত অসমৰ বিহুক স্থান দিয়াৰ কথা মুখ্যমন্ত্ৰী মহোদয়ে বহুতেই বেছি প্ৰচেষ্টা লৈছে। আৰু আমিও, মানে আমাৰ অসমবাসী ৰাইজেও তেখেতক ছাপোৰ্ট কৰিবলৈ পুৰা একদম লাগি আছোঁ। বিহু মানে গ্ৰুপবিলাকৰ জিলাই জিলাই প্ৰেক্টিছ হৈ আছে আৰু 14 এপ্ৰিল তাৰিখে আমাৰ মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াও আহিব। বহুতেই ভাল লগা এটি কথা। আৰু এয়া হৈছে আমাৰ নলবাৰীৰ পুলিচ ৰিজাৰ্ভৰ এটি দৃশ্য। আৰু ইয়াত আহিছে বিখ্যাত থোল বাদক, মানে থোলৰ অজা, অজা বুলি যাক জানো আমি কোন হয়, সেয়া হ'ল সোমনাথ বৰা। আৰু সোমনাথ বৰাদেৱ বিয়ালৈ আহিছে নাচনী ঢুলীয়াসকলক মানে উৎসাহিত কৰিবলৈ আৰু কিছু নজনা কথা শিকাবলৈকে। তেখেতে আহি ইয়াত কেনেকুৱা কি শিকালে, কেনেকুৱা কি ভাষণ দিলে আপোনালোকে শুনিব বুলি মই এই ভিডিঅ'টো আপোনালোকৰ বাবে আগবঢ়ালোঁ। আৰু আহকচোন এতিয়া তেখেতেনো কি ক'লে বিহু সম্পৰ্কে অলপমান শুনক। নলবাৰী জিলা প্ৰশাসনৰ উপায়ুক্ত উপায়ুক্ত মহোদয় অনুৰোধ শক্তি কথা বৃন্দ, যে আমাৰ অসম চৰকাৰৰ মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই এক সপোন ৰচিছে, কষ্ট কৰিছে আৰু অসমৰ বিহুটো গিনিজ ৱৰ্ল্ড ৰেকৰ্ডত স্থান দিবৰ কাৰণে প্ৰয়াস কৰিছে, অসমীয়া ৰাইজৰ আশীৰ্বাদ বিচাৰিছে। বিহুৱা বিহুৱতীসকলক এটা উপযুক্ত প্লেটফৰ্ম দিছে। 14 এপ্ৰিল তাৰিখে মাননীয় ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়া আহিব। তেখেতে ইচ্ছা প্ৰকাশ কৰিছিল, যোৱা বছৰ তেখেতে ডিব্ৰুগড়ত এক অনুষ্ঠান চাইছিল, প্ৰায় 3000 বিহুৱা বিহুৱতীয়ে বিহু নৃত নাচ প্ৰদৰ্শন কৰাৰ কাৰণে খুব সন্তোষ হৈছিলে। আৰু সেই আলম লৈ এইবাৰ ৰঙালী বিহু অসমলৈ আহিম বুলি যেতিয়া ক'লে, আৰু তেতিয়াই মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে এটা পৰিকল্পনা কৰিলে, গিনিজ ৱৰ্ল্ড ৰেকৰ্ডৰ লগত যোগাযোগ কৰিলে আৰু অহা 14 এপ্ৰিল তাৰিখে সেই যিটো ঐতিহাসিক ক্ষণ আমাৰ আহি পৰিব। একেটা ভেনুত একেখন ক্ষেত্ৰত 10,000ৰ অধিক 11,000 বিহুৱা বিহুৱতীয়ে তাত বিহু নাচ পৰিৱেশন কৰিব আৰু সেয়েই গিনিজ ৱৰ্ল্ড ৰেকৰ্ড। এতিয়ালৈকে 10,000হে কৰা আছে, আমাৰ 10,000 সেইখানে 11,000 সেইখানে কৰা হৈছে। তাৰ উপৰি Thank you.
Thank you.
E até me conhecer.